মৈদল মহাবিদ্যালয় দুগৰাকী মেধাৱী ছাত্ৰী ওপৰত যি এক বৰ্বৰ নিৰ্যাতন চলিছে, তেখেতসকলক প্ৰাণে মাৰা যি চেষ্টা চলাইছে এগৰাকী লম্পট দু শৰ্মাই, এই লম্পটক প্ৰথমে আমি উচিত শাস্তিৰ কাৰণে অসম চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছোঁ। আৰু লগতে আমি আজি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা আমি অত্যন্ত স্পষ্ট ভাষাৰে ক'বলৈ বিচাৰিছোঁ যে ফাষ্ট ট্ৰেক আদালতৰ মৰ্যাদাৰ মাজেদি উচিত উচিত শাস্তি পাব লাগিব, কেপিটেল পানিছমেণ্ট পাব লাগিব এগৰাকী লম্পৰে। আৰু লগতে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আমি মৰিদল মহাবিদ্যালয় ছাত্ৰ সমাজে যি আন্দোলন গঢ়ি তুলিছে দুগৰাকী ছাত্ৰীৰ ন্যায়ৰ কাৰণে, সেই আন্দোলনত আমি সম্পূৰ্ণ অংশীদাৰ আছোঁ, তেওঁলোকৰ লগত আমি প্ৰতিটো মুহূৰ্তে আছোঁ। আৰু যেতিয়ালৈকে দুগৰাকী ছাত্ৰীয়ে ন্যায় নাপায় তেতিয়ালৈকে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়াও ক্ষান্ত নাথাকে। আৰু যদি প্ৰয়োজন হয় সমগ্ৰ অসমত অসমৰ ছাত্ৰ ছাত্ৰীসকলক লৈ কিন্তু আমি ৰাজপথ উত্তাল কৰিবৰ কাৰণে সাজু আছোঁ। এই দুগৰাকী ছাত্ৰীৰ, আমাৰ দুগৰাকী ভণ্টীৰ ন্যায়ৰ যুঁজত। আৰু লগতে আমি অত্যন্ত স্পষ্টভাৱে আমি ক'বলৈ বিচাৰিছোঁ, বিষ্ণু শৰ্মা নামৰ যে এজন লম্পদৰ কোনো আত্মীয় হওক, কোনো ঘৰৰ মানুহে যাতে আদালতৰ চাৰু চুকত আমি নেদেখোঁ এজন লম্পদৰ বেলৰ আবেদন কৰি। এগৰাকী লম্পদৰ এখন পৃথিৱীত জীয়াই থকা কোনো অধিকাৰ নাই। যিজন মানুহে মানুহক চিনাক্ত কৰিব নোৱাৰে, যিজন মানুহে মানুহক চিনি নাপায়, মানুহ আৱেগ অনুভূতিক চিনি নাপায়, সেইজন মানুহক এখন পৃথিৱীত জীয়াই থকা কোনো অধিকাৰ নাই। এইজন মানুহক কিন্তু আইনীভাৱে যি দণ্ড পাব লাগে উচিত দণ্ডৰ কাৰণে কিন্তু তেওঁলোকৰ ঘৰৰ মানুহবোৰ, তেওঁলোকৰ আত্মীয় মানুহবোৰ আগবাঢ়ি আহিবৰ কাৰণে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে অনুৰোধ জনাইছোঁ। আৰু লগতে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ক'বলৈ বিচাৰিছোঁ, সমগ্ৰ অসমৰ উকিল সন্থা, আইনৰ ভাষাৰ যিগৰাকী যিসকল অভিভাৱকসকল আছে তেওঁলোকৰ লগত আমাৰ খুব এক মধুৰ সম্পৰ্ক। গতিকে আমি তেখেতসকলক অনুৰোধ জনাইছোঁ যাতে কোনো ব্যক্তিয়ে এইজন লম্পদৰ পক্ষ লৈ বা এইজন লম্পদৰ হৈ কোনো যাতে কেচ নেখেলে, তাৰ কাৰণে আমি বিনম্ৰতাৰে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আমি অনুৰোধ জনাইছোঁ। আৰু পুনৰ এবাৰ কৈছোঁ, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে সুনিশ্চিত আৰু সুৰক্ষিত ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কাৰণে প্ৰতিটো মুহূৰ্তে সাজু আছে। আৰু এইবাৰ এই দুগৰাকী ভণ্টীৰ ওপৰত, দুগৰাকী ছাত্ৰীৰ ওপৰত যি এক অত্যাচাৰ চলিছে, সেই অত্যাচাৰৰ ন্যায় বিচাৰৰ কাৰণে, ন্যায়যুত সংগ্ৰামৰ কাৰণে কিন্তু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে সম্পূৰ্ণভাৱে অংশীদাৰ হ'ব। আৰু আমাৰ দুগৰাকী ভণ্টীয়ে, দুগৰাকী ভণ্টীয়ে যেতিয়ালৈকে ন্যায় নাপায় তেতিয়ালৈকে কিন্তু কেতিয়াও কোনো কাৰ্যকৰ্তাক, কোনো আমাৰ ছাত্ৰ মুক্তি সংগ্ৰামী নেতৃত্বই মনে মনে থাকিব নোৱাৰে। আৰু শেষত আমি মৰিদল মহাবিদ্যালয় ছাত্ৰ সমাজক আমি আস্থা দিছোঁ যে আপোনালোকৰ লগত আমি সদায় আৰু প্ৰতিটো মুহূৰ্তে আছোঁ। আৰু পুনৰ এবাৰ ঈশ্বৰৰ চাই প্ৰাৰ্থনা জনাইছোঁ, দুগৰাকী ভণ্টী অতি শীঘ্ৰে সুস্থ হৈ উঠক, আৰু এইজন লম্পদে উচিত পৰা উচিত কেপিটেল পানিছমেণ্ট পাব লাগে বুলি পুনৰ এবাৰ অসম চৰকাৰৰ ওচৰত আমি দাবী উত্থাপন কৰিছোঁ।